বৰষুণত তিতিব মন যায় যদি এবাৰ মোৰ চকু দুটালৈ চোৱা। বৰষুণটো সকলোৰে বাবে আহে, কিন্তু এই চকুত বাৰিষা কেৱল তোমাৰ বাবেহে আহে। টোপনিৰ ওপৰতনো কি অভিমান কৰিবা? দুখী আচলতে সেই চেহেৰাটোহে যি মোক শুবলৈ নিদিয়ে। তুমি কেৱল মোবাইলতেই নহয়, হৃদয়ৰ প্ৰতিটো কোণতেই বিয়পি আছা। হৃদয়খন যেন আজি মোৰ হৈও মোৰ নহয়, তোমাৰ বাবেহে ধপধপায়। চকুৱে বিচাৰি ফুৰে তোমাকে চাবলে, বুকুৱে বিচাৰি ফুৰে মৰম যাচিবলে, পাৰ ভঙা মৰমতে বিচাৰো আৱেগতে, মন ৰঙা ফাগুনতে তুমি যে আঁতৰতে। বতাহত মিলি গৈছে ধুনীয়া সুৰৰ গীত, সেই গীতৰ সুৰে সুৰে লুকাই আছে মোৰ প্ৰাণ। গীতৰ সুৰে সুৰে কওঁ মই তোমাৰ কথা বাৰে বাৰে, এটা জীৱন এটা প্ৰাণ, তুমি যে মোৰ মই যে তোমাৰ। এজন দায়িত্বশীল ছোৱালীয়েই পাৰে এজন পগলা টাইপৰ ল'ৰাৰ জীৱন সলনি কৰি দিবলৈ। মনত পৰে তোমালৈ যেতিয়া থাকোঁ নীৰৱে, ভাবোঁ মাথো তোমাৰ কথা সময়ে সময়ে, সপোন দেখোঁ তোমালৈ মোৰ প্ৰতিটো চকুৰ পলকতে, নিজৰ বুলি ভাবোঁ তোমাক মোৰ প্ৰতিটো নিশাসতে। একমাত্ৰ তুমিয়ে নহয়, তোমাৰ লগত জড়িত সকলোবোৰেই আজি মোৰ বহুত প্ৰিয়। নজনাকৈ যি ভাল লাগি যায়, অজানিতে হৃদয় আপোন ঘূৰি পেলায়। তোমাক পাহৰি যাবলৈ মোৰ সাহস নাই, তোমাক ধৰি ৰখাৰো মোৰ অধিকাৰ নাই। মাথো ভাল পাওঁ মই তোমাক, কাৰণ ভাল পাবলৈ কাৰো অনুমতিৰ প্ৰয়োজন নাই। জীয়াই থাকিবলৈ তাই প্ৰেৰণা যোগালে, সুখী হৈ থাকিবলৈ তাই প্ৰাৰ্থনা কৰিলে। সেই ওপৰৱালা তুমি তাইক সকলো দিয়া, যিয়ে মোক তাইৰ অন্তৰত ঠাই দিলে।